চৰণত চাকি এগছে আৰু শৰাই এপাক দিছো। তাত যদি কিবা ভুল ভ্ৰান্তি আছে ক্ষমা কৰি দিবা আৰু আমাৰ ঘৰখন ভালদৰে চলাই লৈ যাবা। সেই ৰীতি আৰু নাচিবৰ কাজিয়া মেচালেবোৰ একো যাতে নহয়, সিহঁতৰ পৰিয়ালটো যাতে সুখত থাকিব পাৰে। সেই পিংকীজনীও যাতে মাকৰ সেই মাহীমাকৰ ভাল মৰম পায়। সেই জয় বিশ্বকৰ্মা বাবা কিজা। এতিয়া পূজা হৈ গ'ল যিহেতু আলুচি ভাজি খাব পাৰি। অঁ শুনিছিলো মই আলুচি ভাজি অকণমান অকণমান খাই দিবা গোটেইকেইটা। আজি যে ঢেৰ আলুচি ভাজি খাব লাগিব। মোৰ যে আজি দিনে ভাল আৰু কপালখনে এই আজি মোৰ পাছে গ'লে হৈ গৈছে আৰু এতিয়া চবৰে তাতে সেই লুচি ভাজা সেই প্ৰসাদ খাবলৈ পাইছা আৰু। দেখা নাই চাপা মাৰি ধৰি আছো।
আকৌ বেছি ডাঙৰ হৈ যাবা আজি পাবাই নধৰিলে আই লেটিন লগাই নাকো কেনেকৈ যামনো লেটিন কৰি পেলাই লাগিলেহে যাব পাৰি ছোৱালী মানুহ পাতল আৰু ল'ৰা মানুহ হেৰি গধুৰ আছে বাৰু ফাটিলে সেই তলতে পৰিমগৈ মাটিত